নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। সো আপোনালোকে টাইটেল আৰু থাম্বনেইলটো ঠিকই পৰিছে। সো মই ভিডিঅ'টোত আপোনালোকৰ লগত অলপ মোৰ কথা শ্বেয়াৰ কৰিম যে মেট্ৰিক দিয়াৰ পিছতে মানে যোনবিলাক ষ্টুডেণ্টে মানে লেপটপ পাবৰ কাৰণে এলিজিবল হয়, সো লেপটপটো কেতিয়া পাব সেইটো তেওঁলোকে সদায় ভাবি থাকে। কাৰণ সেইটো এটা বস্তু যোনটো বস্তু আমি বহুত কষ্টৰ ফলত পাওঁ বা সেইটো বস্তুৰ কাৰণে বহুতে একচুৱেলি আমাৰ দিনত সেইটো বস্তু পাবৰ কাৰণে আমি মানে পঢ়িছিলোঁ, মানে নিজৰ কেৰিয়াৰৰ কাৰণে মানুহে একচুৱেলি পঢ়ে, কিন্তু সেই বস্তুটোৰ লগতে সেই বস্তুটো জড়িত হৈ থাকে যে মই এইটো ভাল ৰিজাল্ট কৰিলেহে মই লেপটপটো পাম, তেনেকুৱা টাইপৰ। চ' মই মোৰ যোনটো লেপটপ, যোনটো মই মেট্ৰিকত পোৱা লেপটপ এতিয়াও আছে মোৰ লগত। চ' মই সেইটো আপোনালোকক দেখাব ওলাইছোঁ। চ' এইটো লেপটপ আপোনালোকে দেখিছে HSLC। চ' HSLC এই যোনটো লেপটপ, এইটো লেপটপ মই পাইছিলোঁ মেট্ৰিকত, আৰু মই মেট্ৰিক দিছিলোঁ, ইয়াৰটো হ'ল 2010। প্ৰায় 10 বছৰেই হ'ল মোৰ মেট্ৰিক দিয়া। তেতিয়া মোৰ বয়স আছিল 15 বছৰ, এতিয়া 25। চ' এই লেপটপটো মই পাইছিলোঁ মেট্ৰিকত, কিন্তু আজিও এই ৰানিং কণ্ডিশ্যনত আছে। আৰু ইয়াৰ যদি মই কথা কওঁ কাহিনী এটা, এই লেপটপটোক বহুতে কিনিব বিচাৰিছিল পিছত। আজিও মই ইয়াৰ ভেলু 7,000 ৰুপিজ, 7,000 টকালৈ পাইছোঁ, কিন্তু মই এতিয়ালৈ বিক্ৰী কৰা নাই। কাৰণ বিক্ৰী কৰা নাই মই এটা কাৰণতে, কাৰণ ই এটা প্ৰাইড, গতিকে আপোনালোকৰো ই এটা প্ৰাইড। গতিকে মই কওঁ যে আপোনালোকে যদি বেয়া হোৱা নাই আপোনালোকৰ, তেনেহ'লে বিক্ৰী নকৰিব, আৰু যদি অলপ কিবা বেয়া হৈছে আপোনালোকে ঠিক কৰি ল'ব পাৰে। চ' এইটো মই সেইটো কাৰণে বিক্ৰী কৰা নাই, আৰু এইটো মোৰ বেয়া নোহোৱা নহয়। 1 বছৰমান পিছতে মই ইউজ কৰাৰ 1 বছৰমান পিছতে ইয়াৰ যোনটো বেটৰী, আৰু যদি মই বেটৰীটো কওঁ, এইটো ইয়াৰ বেটৰী ছেকশ্যন। চ' এই বেটৰীটো মানে ইয়াৰ মানে বেয়া হৈ গৈছিল। তো বেয়া হোৱাৰ পিছত আৰু মোৰ ৱাৰেণ্টি আছিল। চ' ৱাৰেণ্টি মানে একচুৱেলি 10 দিনমান আছিল বাকী ৱাৰেণ্টি। চ' 10 দিনমান মোৰ মানে তাৰপিছত মোৰ মানে ভাগ্যটো ভাল আছিল, মই ৱাৰেণ্টিটো মানে এমট্ৰণত গৈ কিনে ক্লেইম কৰিব পাৰিছোঁ, আৰু তেওঁলোকে উইদাউট এনি চাৰ্জ ইয়াৰ যোনটো মানে বেটৰী এইটো ৰিপ্লেচ কৰাই দিছে। চ' ৰিপ্লেচ কৰাৰ পিছত তাৰপিছত এইটো ভালকৈ চলি আছে এতিয়ালৈ। খালি ইয়াৰে যোনটো মানে কীবৰ্ডখন অলপ অলপ বেয়া হৈছে, কিছুমান বেয়া হৈছে, মানে কিবা টিপিলে কিবা ওলায় তেনেকুৱা টাইপৰ। গতিকে মই এক্সটাৰ্নেল কীবৰ্ড আছে মোৰ, তো মই এক্সটাৰ্নেল কীবৰ্ড ইউজ কৰোঁ ইয়াৰ লগত। চ' সেইটোৱে বস্তু। আৰু যদি মই বেলেগ বস্তুৰ কথা কওঁ, বেলেগ একো বেয়া হোৱা নাই। ইয়াত 3 GB ৰেম আছিল। তাৰে যদি কোনোবাই স্পেচিফিকেশ্যন জানিব বিচাৰে, চ' তেতিয়া এইটো আপোনালোকে ভাল স্পেক্স দিছিল 2010 চনত। যদি 3 GB ৰেম আৰু ইণ্টেল পেণ্টিয়াম ডুৱেল ক'ৰ প্ৰচেছৰ আছে ইয়াত, আৰু লগতে ইয়াৰ যোনটো ৰেম 3 GB বুলি ক'লোঁ মই, লগতে একো গ্ৰাফিক্স কাৰ্ড দিয়া নাছিল, কাৰণ ইয়াৰ মানে কাৰণ ইমান কম দামত একো গ্ৰাফিক্স কাৰ্ড বা তেনেকুৱা টাইপৰ বস্তু নাহে বাজেট ৰেঞ্জত। আৰু ইয়াৰ আৰু অপশ্যন আছিল আমাৰ হাতত যে লেপটপটো চুজ কৰিব পাৰোঁ নে পইচা ল'ব পাৰোঁ। আৰু সেই দিনত একচুৱেলি যোনটো সেই মানিটো দিছিল আপোনালোকৰ 20,700 আই থিংক। তো 20,700ত চেক দিছিল, কিন্তু মই অভাৰ মই লেপটপটো চুজ কৰিলোঁ, কাৰণ পইচাটো খৰচ হৈ যাব, আজি নহ'লে কালি খৰচ হৈ যাব, কিন্তু যোনটো লেপটপ সেইটো সদায় মানে চিন হৈ ৰ'ব। সেইটো কাৰণে মই লেপটপটো লৈছিলোঁ, আৰু আজিও ই চিন হৈ ৰৈ আছে। খালি এটাই বস্তু, এইটো আপোনালোকক যদি মই দেখাওঁ, দেখিছে এইটো মানে এনেকৈ বেণ্ড হৈ যায়, হাৰমনিয়াম টাইপ হৈ গৈছে এতিয়া, এনেকুৱা। চ' এইটো বেণ্ড হৈ যায়। আজিকালি লেপটপবিলাক দেখিছে অলৰেডি এনেকুৱা আহে 180 ডিগ্ৰী, কিন্তু 180 নহ'লেওতো 150 ডিগ্ৰী নিজে হৈ গৈছে। যদি মই দেখাওঁ আপোনালোকক এইটো লেপটপ, চ' এইটো লেপটপ মোৰ নতুন লেপটপ। চ' এইটো যেনেকৈ আপোনালোকে দেখিছে 180 ডিগ্ৰী হৈ যায়। দেখিছে আপোনালোকে 180 ডিগ্ৰীত ভাল লাগে লেপটপবিলাক। চ' এইটো যেনেকৈ 180 ডিগ্ৰী হৈ যায়, চ' তেনেকৈ এই লেপটপটোও মানে তেনেকুৱা 150 ডিগ্ৰী আৰামত হৈ যায়, উইদাউট ইয়াত একো হিঞ্জত টেকন'লজি নালাগে, একো নালাগে। গতিকে এইটোৱে বস্তু, এই দুটা বস্তু এতিয়া মই মানে বেয়া হৈছে। এই 10 বছৰ হৈ গ'ল, 10 বছৰ কম নহয়। মানে যিকোনো বস্তু টাইম টু টাইম আপোনালোকৰ যোনটো তাৰ ডেপ্ৰিচিয়েশ্যন ভেলুৱেই হওক বা তাৰ যোনটো এক্সপাইৰী এটা থাকে, চ' ইয়াৰো মানে টাইম টু টাইম 10 বছৰ চলিল। তো 10 বছৰ কম টাইম নহয়, কিবা কিবি বেয়া হ'ব পাৰে, কিন্তু তথাপিও ই আজি হেং নামাৰে,
মানে হেং নামাৰে মানে মই কৈছোঁ যে বহুত বেছি ইয়াক মানে প্ৰেছাৰ দিব মই ইচ্ছা নকৰোঁ যদি প্ৰেছাৰ দিয়ে তেতিয়াতো হেং মাৰিব নৰ্মেল আপোনালোকৰ ৱৰ্ক ডকুমেণ্ট এইবিলাক বা মুভি চাব কিবা চাব এইবিলাকত হেং নামাৰে বা ই একো হেই নকৰে খালি ইয়াৰ মই যদি কওঁ যে কিকেইটাই অলপ মানে প্ৰব্লেম দিয়ে আৰু যোনটো মই যে দেখালোঁ আপোনালোকক 150 ডিগ্ৰী সেইটোৱে প্ৰব্লেম পাইছোঁ বেলেগো প্ৰব্লেম পোৱা নাই লগতে পাইছোঁ হিটিং প্ৰব্লেম অলপ পাইছোঁ তো হিটিং প্ৰব্লেমটো হিটিং হয় কাৰণ বেছি টাইম চলালে মানে এতিয়া পুৰণা হৈ গৈছে যদি ইয়াৰ ফেনখন চাগে বেয়া হৈ গৈছে মই গম নাপাওঁ তো মই চেঞ্জ কৰিম বুলি ভাবি আছোঁ ইয়াৰ ফেনখন লগতে কিবৰ্ডখনৰ মই এখন কিবৰ্ড ইয়াত মানে ইণ্টাৰনেলি লগাম বুলি ভাবিছোঁ চেঞ্জ কৰি কিনে চ' সেইখিনিত অলপ পইচা যাব কিন্তু তথাপিও মানে এই যোনটো বস্তু মই এই বস্তুটো মই আজিও মানে ভালকৈ ৰাখিছোঁ কাৰণ ইয়াৰ মানে এটা চিন আছে আৰু ইয়াৰ এটা প্ৰাইড আছে সেইটো কাৰণে মই ইয়াক আজিও মানে সযতনে ৰাখি থৈ দিছোঁ আৰু এইবাৰো মানে শুনিছোঁ যে অসম চৰকাৰে মানে ষ্টুডেণ্টবিলাক যিমান মেট্ৰিক ষ্টুডেণ্ট আছে মানে 75%ৰ ওপৰত এইটো আচলতে আমি পাইছিলোঁ আমাৰ দিনত তেতিয়া 60%ৰ ওপৰত পালেই লেপটপ পাইছিলোঁ বা পইচা পাইছিলোঁ চ' আজিকালি তেনেকুৱা নহয় কম্পিটিশ্যন বাঢ়ি গৈছে সেইকাৰণে 75%ৰ ওপৰত দিয়ে গতিকে এতিয়া শুনিছোঁ যে তেওঁলোকক এইবাৰ লেপটপ নিদিয়ে তাৰ মানে পৰিৱৰ্তে তেওঁলোকক পইচা দিব 20,000 চ' সেইটো ভাল একদম পদক্ষেপ লৈছে কাৰণ এতিয়া কৰোণা ভাইৰাছৰ চলি আছে গতিকে লেপটপটোতকৈ পইচা সকলোৰে মানে ফাইনেন্সিয়েলি ক্ৰাইচিছ চলি আছে সকলোৰ মানুহৰ গতিকে পইচাটো ভাল এটা ষ্টেপছ লৈছে বুলি মই ভাবোঁ চ' এইটোৱে আছিল আজিৰ ভিডিঅ'টোত আপোনালোকক মোৰ এই ষ্টৰিটো লেপটপটোৰ বিষয়ে আপোনালোকক দেখাব লগা আছিল আৰু মানে এইখিনি কথাই মানে শ্বেয়াৰ কৰিব লগা আছিল যে মানে এজন ষ্টুডেণ্টৰ মানে এই লেপটপটো পোৱাৰ কাৰণে কিমান সপোন আৰু এইটোৰ কাৰণে যে মানুহে পঢ়ে আৰু যে লেপটপটো পাবৰ কাৰণে পঢ়ে চ' সেইটো বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লগা হৈছিল যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক এটা কৰি দিব আৰু যদি আপোনালোকে চেনেলটো নতুন তেনেহ'লে নিশ্চয় এটা ছাবস্ক্ৰাইব কৰি দিব যোনটো ৰঙা বাটন আছে ৰঙা বাটনটো ক্লিক কৰি কিনে কাৰণ এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' মই আগন্তুক দিনলৈ আপোনালোকৰ ওচৰত লৈ আনিম থেংক ইউ বাই বাই জয় আই অসম